Hello, Bondhu Hakkal. Hope you all are fine. Aji, Bikram aru moi ulalu notun eta destination loi. Aji ami apnalukok loi jam Guwahati byastotar major pora eta haunted thai loi. Amingaon. Bolok jam. Highway re khanaparar phalor pora Amingaon loi goi thakute jarokparit apnaluke dekha pabo Dr. Bhupen Hazarikar samadhi khetro. আৰু অলপ আগুৱাই গৈ আমি পালোঁ সৰাইঘাট ব্ৰিজ অলপ ট্ৰাফিক আছিলে কাৰণ পুৰণা সৰাইঘাট ব্ৰিজখনত ৰিপেয়াৰিঙৰ কাম চলি আছিল তাৰ বাবে গাড়ীবোৰ নতুন ব্ৰিজখনৰে অহা যোৱা কৰি আছিলে এ আমি Amingaon overbridge cross Koreas. All of Durko Yami, U turn Lui, Akbari Golu, Amingaon, DT officer Fale. এ আমি আহি পালো আমিনগাঁও ডিটি অফিসর বিপরীত ফালে থকা সৰাইঘাট লেকত লেকখনৰ সন্মুখ ভাগতে আছে আমাৰ সকলোৰে হিয়াৰ আমঠু ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তি আমাক ভূপেন ৰায় যেন হাঁহি আহি স্বাগতম জনালে এইখনে হৈছে সৰাইঘাট লেক প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এই লেকখনৰ লগত আছে এখন ধুনীয়া পাৰ্ক আমি লাহে লাহে আগবাঢ়িলো অলপ দূৰ গৈ আমি দেখা পালো আমাৰ গৰ্ব লাচিত বৰফুকনৰ আলাবৈ ৰণৰ এটি স্মৃতিস্তম্ভ আলাবৈ ৰণত 10,000 অসমীয়া সৈন্যই নিজৰ মাতৃভূমিৰ কাৰণে প্ৰাণ আহুতি দিছিল আৰু সেই যুদ্ধৰ স্মৃতি হিচাপে এই স্তম্ভটো নিৰ্মাণ কৰা হৈছে Friends, আমি পার্কখনলৈ সোমাই গলো ইমান শান্তি আৰু প্ৰকৃতিৰ মাজত কৈ কাৰণো ভাল নালাগে এই পার্কখনত সোমোৱাৰ বাবে কোনো ধৰণৰ টিকেট নালাগে
এই পার্কখনত আছে বহাৰ বাবে ধুনীয়া ব্যবস্থা লেকৰ লগতে এই পার্কখন বনোৱা হৈছে অলপ আগতকৈ আমি দেখিলোঁ ইয়াতে বটিঙৰো ব্যবস্থা আছে কিন্তু বৰ্তমান বটবোৰ বন্ধ ৰখা হৈছে সময় লাহে লাহে বাগৰিল আৰু এন্ধাৰ নামি আহিল ধৰালৈ পাৰ্কখনৰ পৰা সূৰ্য অস্ত চাই মনটো যেন কিবা এটা ভাল লাগি গ'ল পাৰ্কখনত আহি দুজনে দুজনৰ হাত ধৰি সূৰ্য অস্ত যোৱা চাই কিবা এটা যেন ভাল লাগিল অলপ সময় নিজৰ ভালপোৱাজনৰ লগত কটাই মনৰ কথাবোৰ আলোচনা কৰি কিমান ভাল লাগে সেইটো ভালপোৱাসকলে গম পায় আপোনালোকে এবাৰ আহি চাবচোন ইয়ালৈ